নমস্কাৰ, গুড মৰ্ণিং সকলোকে। খুবেই ধুনীয়া ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰা হৈছে খুব ধুনীয়া কটন উনি যোৰা আৰু খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে। আৰু এইযোৰ স্কাই ব্লু কালাৰত খুবেই ধুনীয়াকৈ বনোৱা হৈছে। এইযোৰ খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱাই আছে আৰু প্ৰত্যেকযোৰ কাপোৰে ৰেডিটোৱে পাব। এইযোৰ হৈছে লাইট গ্ৰীণ কালাৰ, অৰেঞ্জ কালাৰ বুটা কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। এইযোৰো খুব ধুনীয়া, এইযোৰ খুব ধুনীয়া। এইযোৰ অকণমান ৰেড টাইপৰ হ'ব, খুব ধুনীয়া কটন নুনি। এইযোৰ খুবেই ধুনীয়া কটন নুনি এইযোৰে। এইযোৰ খুব সুন্দৰকৈ ৰেডিটোৱে থাকিব। আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538। এই নাম্বাৰটোত ভিডিঅ' কল কৰি চাব পাৰিব, ইয়াতে যদি কিবা পচন্দ হোৱা নাই। এইযোৰ খুব ধুনীয়া। এইযোৰ সৰু সৰুকৈ পখিলা ডিজাইন কৰি খুবেই সুন্দৰকৈ বনোৱা হৈছে কটন নুনি এইযোৰা। এইযোৰ খুব ধুনীয়া। এইযোৰ অকণমান চিলভাৰ গুণাত কৰা হৈছে কাপোৰযোৰ, লাইট কালাৰ কৰি। এইযোৰ খুব ধুনীয়া, খুব সুন্দৰকৈ ৰেডিটোৱে কৰি থোৱাই আছে। আৰু প্ৰত্যেকযোৰ কাপোৰে ৰেডিটোৱে থাকিব। এইযোৰ হোৱাইটত সৰু সৰু বিন্দি বুটা কৰি খুবেই ধুনীয়াকৈ বনোৱা হৈছে।